হাই হেল্ল' নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ এটা ছেকেণ্ড হেণ্ড মোবাইল শ্ব'ৰুমত, যোনটো যোৱাকালি অপেন কৰিছে। লগতে আপোনালোকক ভিতৰলৈ লৈ যাওঁ, তাত কি কি কালেকশ্যন আছে, কিমান প্ৰাইজৰ পৰা ষ্টাৰ্ট হৈছে, ব'লক আমি লগতে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। দাদা আপোনাক আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। লগতে আপুনি নতুনকৈ শ্ব'ৰুমটো খুলিছে, ছেকেণ্ড হেণ্ড মোবাইল শ্ব'ৰুমটো। আমি গম পালোঁ, আমি আহি গ'লোঁ সেইকাৰণে। আপোনাৰ তাত কি কালেকশ্যন আছে, কি ষ্টক ৰাখিছে, কিমান দাম, কিমান সকলোখিনি আমি আপোনাৰ ওচৰলৈ আহিলোঁ চাবৰ কাৰণে। আপুনি সকলোখিনি বস্তু আমাক দেখাই দিয়ক, আৰু লগতে আমাৰ যিমানখিনি ছাবস্ক্ৰাইবাৰ আছে সকলোৱে চাওক। আহক লগ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম আপুনি ক'ৰ পৰা দেখাব? এইটো হ'ল আপোনাৰ Vivo-Y93। এইটো আপোনাৰ আস্কিং প্ৰাইচটো কিমান? 7,000। এইটো ৰেম কিমান? 6GB 128GB। এইটো 6GB আৰু 128GB। এইটো প্ৰাইচ হ'ল 7,000। কম বেছ হৈ যাব, কোনো প্ৰব্লেম নাই। নেক্সট এইটো চব একেই নেকি? এইখিনি চব এইটো ষ্টক চব ভিভ' গোটেই ষ্টক আছে, চব 6GB, চব 6GB। প্ৰাইচ হ'ল 7,000। নেক্সট এটা দেখিলোঁ আপোনাৰ এইটো কি হয়, চেমচাং নেকি? চেমচাঙৰ হয় M21। চেমচাং M20। এইটো আস্কিং প্ৰাইচ? এইটো আস্কিং প্ৰাইচ আমি ৰাখিছোঁ 7,000 টকা। এইটো আছে আপোনাৰ 464। এইটো হ'ল আপোনাৰ 7,000। এইটো প্ৰাইচ কিমান? 7,000। এইটো 7,000 একে হয়। M21 7,000 এইটো প্ৰাইচ। নেক্সট দেখিলোঁ আপোনাৰ আইফোন 7। এইটো iPhone 7। কণ্ডিশ্যন চাওক, কাৰণ দাদা ইমান মৰমত ৰাখিছে, ধূলি নোলোৱাকৈ কম ধুনীয়া কৰি দিছে, পেকেটত ভৰাই দিছে। এইটো চব এইটো iPhone 7। এইটো প্ৰাইচ কিমান? আমি 9,000 ৰাখিছোঁ। 9,000। ডিছকাউণ্ট হৈ যাব? ডিছকাউণ্ট হৈ যাব। ডিছকাউণ্ট। কেমেৰা দেখাই দিয়া, কেমেৰা চোৱা। কিমান মোৰতো মল আছে। বেটেৰী হেল্থ, নাই বেটেৰী হেল্থটো দেখাই দিছোঁ আপোনালোকক। তো বেটেৰী হেল্থ 83% বেটেৰী হেল্থ আছে। আৰু প্ৰাইচ কিমান ক'লা? 9,000। ডিছকাউণ্টটো হৈ যাব? হৈ যাব। এই চেম মডেল নেকি এইটো? এইকেইটা গোটেইকেইটা চেম। এইটো দেখিলোঁ আপোনাৰ iPhone X হয়। এইটো প্ৰাইচ কিমান? প্ৰাইচ ৰাখিছোঁ আমি আপোনাৰ 20,000। হয়। আপুনি আহিলে ডিছকাউণ্ট পাই যাব কিবা এটা। এইটো প্ৰাইচ হ'ল আপোনাৰ 20,000, আৰু ইয়াত আপুনি যেতিয়া ভিজিট কৰিব ইয়াত আপোনাৰ ডিছকাউণ্ট হৈ যাব। ভিডিঅ'টো চাই আহিলে আৰু নিশ্চয় ডিছকাউণ্ট পাই যাব। এইটো আপোনাৰ কি মডেল? এইটো আইফোনৰ XR হয়। XR হয়। এইটো প্ৰাইচ কিমান? এইটো 21,000। এইটো অনলি ফৰ 21,000। XR ন এইটো? এইটো ইণ্টাৰনেল আপোনাৰ হেৰিটো কিমান, কেপাচিটি কিমান? 128GB। প্ৰাইচ কিমান ক'লে? 21,000। ডিছকাউণ্টটো হৈ যাব? ডিছকাউণ্ট হৈ যাব। নেক্সট দেখিলোঁ আপোনাৰ OnePlus কি মডেল এইটো? 70 হয়। OnePlus 70। এইটো প্ৰাইচটো কিমান? প্ৰাইচ ৰাখিছোঁ 15,000। 15,000। ডিছকাউণ্ট হৈ যাব? ডিছকাউণ্ট হৈ যাব। এইটো চেম মডেল নেকি OnePlus-ৰ? প্ৰাইচ সমান প্ৰাইচ? নেক্সট দেখিলোঁ আপোনাৰ ৰেডমি কি মডেল এইটো? Note 8। এইটো প্ৰাইচ কিমান? 8,000। ডিছকাউণ্ট হৈ যাব এইটোতো? নেক্সট আহিলে এইটো Oppo A53। এইটো আস্কিং প্ৰাইচ কিমান ক'লে? 7,000। অলপটো কমি যাবই। আৰু দেখিলোঁ আপোনাৰ ৰেডমি, এইটো কি মডেল হয়? এইটো Note 10 Pro Max। Note 10 Pro Max। এইটো প্ৰাইচ কিমান? এইটো প্ৰাইচ আমি ৰাখিছোঁ 10,000। 10,000। কেমেৰা কণ্ডিশ্যন চাওক, ফ্ৰণ্ট কেমেৰা দেখাই দিছোঁ মই। এইটো প্ৰাইচ কৰা 10,000। এইটো ৰিয়েলমি ন? ৰিয়েলমি এইটো 8। এইটো প্ৰাইচ কিমান? 11,000। কমটো হৈ যাব অলপ। নেক্সট দেখিলোঁ আপোনাৰ এইটো ৰিয়েলমি কি মডেল হয়? Realme 3 C3 অকল 3 ৰিয়েলমি 3। এইটো প্ৰাইচ কিমান? এইটো প্ৰাইচ ৰাখিছোঁ 4,000। 4,000। এইটো ৰেমটো কিমান হয়? 3GB ৰেম। আৰু আপোনাৰ হেৰিটো ইণ্টাৰনেল ষ্ট'ৰটো 32। আৰু এটা দেখিলোঁ ৰেডমি, এইটো ধুনীয়া লাগিছে কালাৰটো। এইটো Note 7S হয়। Note 7S। এইটো প্ৰাইচ কিমান? এইটো প্ৰাইচ 6,000 ৰাখিছোঁ। 6,000। এইটো কালাৰটো চব ইমান ধুনীয়া লাগিছে। এইটো অনলি ফৰ 6,000। ইয়াত চব কোনো ষ্টকৰ কমি নাই। দাদাই নতুনকৈ খুলিছে, কিন্তু দাদা ষ্টক আৰু আহি আছে। আইফোন আপোনালোকে এভেইলেবল পাব, 12 পাব, 13 Pro পাব। ষ্টাৰ্ট আছে 6, 7 হয়। আপোনাৰ X আছে, XR আছে আৰু 11 Pro আছে বৰ্তমান। হয়। আৰু দেখিলোঁ এইটো কি মডেল হয়? ৰেডমি
নোট 10 Pro নোট 10 Pro এইটো প্ৰাইচটো কিমান এইটো প্ৰাইচ ৰাখিছো আমি এইটো 14,000 আৰু ৰেমটো কিমান 8GB ৰেম আৰু ইন্টাৰনেল 128GB এইটো কিমান কৰা দাম আপোনাৰ 14,000 ডিসকাউন্ট হৈ যাব এইটো নেক্সট আৰু দেখিলো আপোনাৰ Realme এইটো কি মডেল হয় Realme 3 এইটো প্ৰাইচ কিমান আছিল এইটো 4,000 এইটো only for 4,000 এইটো আপোনাৰ 3GB ৰেম আৰু আপোনাৰ এইটো 32GB only for 4,000 আৰু নেক্সট দেখিলো Realme Narzo নেকি এইটো Narzo 20A এইটো প্ৰাইচ কিমান এইটো 6,000 এইটো আপোনাৰ 7,000 আছে এইটো প্ৰাইচ আছে 7,000 কাৰণ দাদাই নতুনকৈ খুলিছে অলপ প্ৰাইচবোৰ অলপ কোৱাত খেলিমেলি হৈছে এইটো দাম হ'ল আপোনাৰ 7,000 এইটো ইন্টাৰনেল আপোনাৰ কিমান হয় ইন্টাৰনেল আহিব 64 ৰেমটো ৰেম 4GB ৰেম এইটো প্ৰাইচ কিমান ক'লে 7,000 আৰু এইটো দেখিলো Poco এইটো কি মডেল হয় Poco M3 এইটো প্ৰাইচ কিমান হয় 6GB ৰেম আৰু 64GB ইন্টাৰনেল ষ্ট'ৰ এইটো প্ৰাইচ কিমান ক'লে 8,000 only for 8,000 আৰু এটা কথা মনত আমাৰ চেনেলৰ যোগে যদি কোনোবা আপোনাৰ ওচৰত আহে কিবা ডিসকাউন্ট দিব নেকি আমাৰ চেনেলৰ 500 আমাৰ চেনেলৰ নাম ক'লে আপোনাক 500 আৰু ডিসকাউন্ট পাব যেটো প্ৰাইচ দেৰাই কৈছে তাতকৈ আপুনি 500 আপুনি হেৰি কৰিব ডিসকাউন্ট পাব আৰু লগতে দাদা আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ কৈ দিয়ক আপোনালোকে ভিউয়াৰ্স সকলোক কৈছো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু আমাৰ ষ্ট'ৰলৈ ভিজিট কৰিব নিশ্চয় আৰু দাদাৰ কন্টাক্ট নম্বৰ আমাৰ ভিডিও তাত পাই যাব সকলোখিনি আৰু দাদা আৰু আপোনাৰ এড্ৰেছটো কৈ দিয়ক এবাৰ কৈ দিছো এইটো মালিগাঁও চাৰিআলি হয় ৰূপাৰাম ভৰালি শ্বপিং কমপ্লেক্স নিয়াৰ জয় সন্তোষী কেবিন যেটো আমাৰ ফুটব্ৰিজ আছে না ফুটব্ৰিজৰ কাষতে যেটো নতুনকৈ ব্ৰিজখন হৈ আছে ব্ৰিজৰ একদম এইটো মূৰত যেটো আমাৰ আদাবাৰীৰ ফালে যোৱা মোৰটোৰ একদম লাষ্ট এন্ডিংতে আছে দোকানটো তাতে আপুনি পাই যাব আৰু এটা দেখিলো এইটো Redmi 8 হয় 8 হয় এইটো 464 Redmi এইটো 4GB ৰেম আৰু 64GB ইন্টাৰনেল আৰু প্ৰাইচ কিমান ক'লে প্ৰাইচ ৰাখিছো আমি 6,500 যদি আমাৰ চেনেলৰ নাম কৈ কোনোবা আহে 6,500 আপোনাৰ 6,000 লৈ যাব পাৰিব আৰু এটা কথা এইটো ৱাৰেণ্টি পাব 1 month ৱাৰেণ্টি থাকিব 1 month ৱাৰেণ্টি থাকিব দাদাহঁতৰ ফালৰ পৰা আৰু যদি চাৰ্জাৰো থাকে লগত চাৰ্জাৰো দিব বক্সৰ ভিতৰত যি আছে সকলোখিনি বস্তু আছে এইটো পাই যাব হয় আৰু নেক্সট দেখিলো আপোনাৰটো MI এইটো Note 6 Pro এইটো প্ৰাইচ ভেৰিয়েন্ট আছে আপোনাৰ বহুত কেটা এটা 4GB 64GB আছে হয় এটা আছে 6GB 64GB হয় এইটো 4GB ৰ হয় এইটো ৰাখিছো আমি 6,000 হয় আৰু এইটো 6GB ৰ হয় 7,000 এটা ভেৰিয়েন্ট আৰু এটা দেখিলো এইটো Poco C3 এইটো প্ৰাইচটো ৰাখিছো 5,000 only for 5,000 ৰেমটো কিমান তো ৰেমটো হ'ব আপোনাৰ 3GB and 32 হ'ব প্ৰাইচ কিমান ক'লে এইটো 5,000 only for 5,000 আমাৰ চেনেলৰ নাম ক'লে আৰু 500 টকা ডিসকাউন্ট আৰু এটা দেখিলো এইটো আপোনাৰ MI5 এইটো প্ৰাইচ কিমান এইটো 4GB হয় হয় তো আমি 6,000 ৰাখিছো 6,000 এইটো হয় MI4 আৰু আমাৰ 5 MI5 Redmi 5 আৰু 4GB RAM আৰু 64GB ইন্টাৰনেল ষ্ট'ৰ इंग्लिश का टेम्पर होगा বিয়াত চক ষ্টকৰ ইয়াত আপুনি কোনো কমি নাপায় দাদা ষ্টক আহি আছে এইটো আইফোন এইটো আইফোন কি মডেল হয় 11 Pro হয় 11 Pro এইটো প্ৰাইচ কিমান এইটো 36,000 ৰাখিছো 36,000 এইটো আপোনাৰ হেৰি ইন্টাৰনেল স্পেচ কিমান আছে এইটো 128 এইটো দাম হ'ল 36,000 সো কন্ডিশন চক এইটো ওপৰৰ যোনটো পেপাৰ থাকে না পেপাৰে হোৱা নাই চক এইটো চক OnePlus আউটাৰ দেখিলো এটো OnePlus আপোনাৰ Note হয় Note 5G এটো Note হয় OnePlus ৰ 5G মডেল হয় এটো প্ৰাইসটো কিমান আছে প্ৰাইস এটো 16,000 আছে 16,000 ডিসকাউন্ট হৈ যাব আৰু এটা মজা কথা বলছো আপোনাৰ ফাইনান্সৰ কিবা হেই আহিছে নেকি বৰ্তমান ফাইনান্সৰ হেৰি কৰা নাই যেটো নতুনকৈ স্টাৰ্ট কৰিছে দুই দিনতে ফাইনান্সৰ কাম হৈ যাব হয় আৰু কেমেৰা কন্ডিশন সব কিমান ধুনীয়া সব কেমেৰা সব ঠিক আছে ফ্ৰন্ট কেমেৰা মই দেখাই দিছো সব ফ্ৰন্ট কেমেৰাটো দেখাই দিছো সব কেমেৰা কন্ডিশন নেক্সট আৰু দেখিলো এটো কি মডেল হয় আপোনাৰ এটো Redmi Note 10 Pro Max Note 10 Pro Max এটো প্ৰাইস হল আপোনাৰ 14,000 RAM হল আপোনাৰ 8GB ন 8GB and 128 এটো প্ৰাইস ক'লে
ডিছকাউণ্টটো হৈ যাব কিন্তু ফাইনেন্স এতিয়ালৈকে এভেইলেবল হোৱা নাই হৈ যাব কাৰণ দাদাই নতুনকৈ ষ্ট'ৰটো অ'পেন কৰিছে তেখেতৰ বাকী আৰু ষ্টক এয়া বহুত আৰু দাদাভাগৰ ষ্ট'ৰ ৰুমতো বহুত ষ্টক আছে কিন্তু ইমান মুম্বাই ইয়াত আনিব নোৱাৰে আৰু ষ্টক আহি আছে আপোনাৰ 6ৰ পৰা ধৰি লৈ পৰা আপুনি 13 Pro Maxলৈকে এভেইলেবল পাই যায় iPhone 11 Pro হয় কণ্ডিশ্যন চাওক একদম নিউ কণ্ডিশ্যন ওপৰ যোনটো পেপাৰ থাকে ন এই পেপাৰটো এতিয়ালৈকে অঁতৰা নাই চাওক এইটো প্ৰাইচ হ'ল আপোনাৰ 36,000 ডিছকাউণ্ট হৈ যাব আমাৰ ইউটিউবৰ চেনেলৰ নাম ক'ব আপোনালোকে ডিছকাউণ্ট ইয়াত পাবই 100% পাব এইটো চাওক কণ্ডিশ্যন চাওক এইটো চাওক কণ্ডিশ্যন মই লগতে আপোনাক বেটেৰী হেল্থটো দেখাই দিছোঁ বেটেৰী হেল্থটো মই দেখাই দিছোঁ চাই ল'ব এইটো চাওক বেটেৰী হেল্থ চাওক लिखा हुआ है 1 GB नेशनल लाइट का कितना 12 128 था ना स्टैंड लाइट का हाँ स्टैंड लाइट 12 128 डाटा चैनल लाइट के लिए 500 টাকা एक्स्ट्रा मिलेगा सेम मॉडल है क्या